অতি সাজু বিজেপিক ভেটিবলৈ। কি ধৰণে আমি লোকসভা নিৰ্বাচনটোত বিজেপিক পৰাভূত কৰিবলৈ কি ধৰণৰ কৌশল, কি ধৰণৰ প্ৰাৰ্থী, যিখিনি প্ৰাথমিক কথা বতৰা, সেইখিনি আমি আজি খুব খোলাখুলিভাৱে সকলোৱে আলোচনা কৰিছো। সন্মিলিতভাৱে যুঁজ দি শাসকীয় পক্ষক ওপৰাবলৈ সৰ্বোচ্চ শক্তি প্ৰয়োগ কৰিব বিৰোধী ঐক্যই। ইয়াৰ বাবে সৰ্বোচ্চ ত্যাগ কৰাৰ পণ বিৰোধীৰ। দেশ কা হিত মে সংবিধান আৰু ডেমক্ৰেচিক গণতন্ত্ৰক বচানে কে লিয়ে কুছ ভি ছেক্ৰিফাইচ কৰনে কে লিয়ে হামাৰা হৰ অল পাৰ্টি ৰেডি হে। অখিল গগৈয়ে ঘোষণা কৰিছে 24ৰ নিৰ্বাচনত ৰাইজৰ দলে প্ৰাৰ্থী নিবিচাৰে। যদি সঁচাকৈ ডিক্টেটৰশ্বিপক আমি পৰাভূত কৰিব লাগে, কমিউনেল ফেচিজিমক আমি পৰাভূত কৰিব লাগে, আমি সকলোৱে চুপ্ৰিম ছেক্ৰিফাইচৰ কাৰণে প্ৰস্তুত হ'ব লাগিব আৰু আমি ৰাইজৰ দলে নিজে সেইটো নিদৰ্শন, আমি কৰ্ণধাৰ প্ৰতি নিদৰ্শন দেখুৱাই দিছোঁ যে আমি চুপ্ৰিম ছেক্ৰিফাইচৰ কাৰণে প্ৰস্তুত। পিছে বিৰোধীৰ কুচকাবাজক লৈ শংকিত নহয় বিজেপি। মুখ্যমন্ত্ৰীয়ে স্পষ্ট ভাষাৰে ক'লে, বিৰোধীয়ে যি ছেক্ৰিফাইচ কৰে কৰক, ৰাইজে ছেক্ৰিফাইচ নহয় উন্নয়নহে বিচাৰে। ব্যক্তিগত ছেক্ৰিফাইচ আৰু যেতিয়া আমি হাতত সময় পাইছিলোঁ তেতিয়া ৰাইজৰ কাৰণে আমি কিমান ছেক্ৰিফাইচ কৰিছিলোঁ সেইটো কথাই, যে আমি সেই সময়ত আমি কি কি কৰিছিলোঁ সেই কথাখিনি ৰাইজে বিচাৰ কৰিব। কিন্তু মই যদি কালি কওঁ যে মই সকলো ছেক্ৰিফাইচ কৰিম, অসমৰ মানুহকতো ছেক্ৰিফাইচ নালাগে, অসমৰ মানুহক কাম কাজ লাগে, উন্নতি লাগে, ডেভেলপমেণ্ট লাগে। পিছে বিৰোধী ঐক্যমঞ্চত থকা এই ৰাজনৈতিক দলসমূহক লৈ এতিয়া সন্দেহৰ প্ৰশ্ন জাগিছে বিজেপিৰ। 13টা দলৰ আপোনালোকে সকলে জ্ঞাত যে তেওঁলোকৰ তাতে জনপ্ৰতিনিধি মাত্ৰ 3টা দলৰ আছে, ঐক্যটো 3টা দলৰে হ'ব হোৱা বুলি ক'ব লাগিব। বিজেপিৰ যি মিত্ৰজোঁটৰ যিটো শক্তি, সেই শক্তিৰ লগত যদি কম্পেয়াৰ কৰে 25% তেওঁলোকৰ নাই। চিচা ভাঙিলে যোৰা লাগে জানো, গ্লাছ এখন যেতিয়া ভাঙিলে তাক যেনেকুৱা এঠা লগালেও সি যোৰা নালাগে। আৰে আপোনালোকে ভাবি চাওক, ৰাজনৈতিক দলৰ এটা নিজৰ দলৰ মাজতে ইয়াতে কিমান খোৱা কামোৰা থাকে আৰু তাৰ পাছত এতিয়া 13-14টা দলে যোগ হৈ পেলাই বিজেপিক বধিবলৈ ওলাইছে, এইটো সম্ভৱ নেকি কথা? আপোনাৰ এইটো অমূলক কথা এটা ভাই। মানুহে দেখিছে যে সপোন যদি বাস্তৱ হ'ব লাগে ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত হ'ব পাৰে। বাৰিষা আহিলে কি কয়, বাৰিষা আহিলে ভেকুলীৰ শব্দ ওলাই নানে, ঠিক বাৰিষা আহিব ভেকুলী টট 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 টট, এই ঠিক নিৰ্বাচন আহিলে মৰ্চা চতুৰ্থ মৰ্চা কিবা মৰ্চা কিবা অমুক তমুক এইবিলাক আহিয়ে থাকে। এইবিলাক কংগ্ৰেছ এটা পুৰণা পৰম্পৰা। বিৰোধী ঐক্যত স্থান নোপোৱা AIDF-ৰো সমালোচনা সন্মিলিত বিৰোধীক। সেই খেল খেলিছো আমি, আমি ৰাষ্ট্ৰীয় দুটা দল কংগ্ৰেছ আৰু বিজেপিৰ বিৰুদ্ধে যুঁজি আমি কি কৰিছোঁ, 3খন আসন জিকিছোঁ। গতিকে একো কোনেও আমাক প্ৰব্লেম ক্ৰিয়েট কৰিব নোৱাৰে। আমাৰ কাৰণে একেবাৰে ক্লিয়াৰলি কৈ আছোঁ, অপৰিপক্ষ অসম প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব অসমৰ ৰাইজে কোনো পৰ্যায়ে ছিৰিয়াছলি নলয় নল'ব তেওঁলোকৰ কাৰ্যকলাপৰ কাৰণে। কেণ্ডিডেট নাই ঐক্যবদ্ধ হৈ ক্লাব বুটকি হোটেলত দিব নেকি মানুহে, আহিব কি কথা কয় আপোনালোকে? হোটেলৰ লবিত বহি চাহ খাই প্ৰেছ মিট পাতি বুট হ'ব নেকি? কেণ্ডিডেট কিয় কৰিব লাগিব? ক'ত ক'ত কেণ্ডিডেট নামখন ওলাওকচোন। শাসক বিৰোধীৰ এই যুঁজৰ মাজতে এতিয়া 24ৰ নিৰ্বাচনক লৈও আৰম্ভ হৈছে জল্পনা কল্পনা, ব্যস্ত হৈ পৰিছে অংক মাষ্টৰ। অসমত 11.5টা ছিট আমাৰ আছে, বাকী আৰু আঢ়ৈটা ছিট যোনে ভাগ বিতৰ কৰি লয় আমি, আমাৰ তাত হাত নাই। আঢ়ৈটা ছিটত আমাৰ অধিকাৰ নাই, মই আঢ়ৈটা ছিট বিজুৰিধিক দি দিছোঁ। 11.5টা ছিট আমি পাম বুলি মই 100% নিশ্চিত। আঢ়ৈখন আসনটো নহয়েই এইটোতো আপোনালোকে সকলোৱে জানে, হয় 3খন নহ'লে 2খন নহ'লে 11খন নহ'লে 14খন নহ'লে 12খন, মানে গোটাকে আহিব। মানে যিহেতু তেওঁ আঢ়ৈখন বুলি কৈছে, তাৰমানে তেওঁ যে দিবা স্বপ্নত আছে সেই বস্তুটো কংক্ৰিট হৈ গৈছে। তুচ্ছ তাৎচিল্য কথা বাৰ্তা এইবিলাক কিয়, মানে মানে ভয় কৰাৰ লক্ষণ নহয় নেকি? পিছে এয়া নিৰ্বাচনৰ ছবিৰ ট্ৰেইলাৰহে, আচল চিনেমা চাবলৈ এতিয়াও বহুদূৰ বাকী। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।